নমস্কাৰ বন্ধুসকল, সতীশ ব্লগলৈ আপোনালোকসকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মোৰ ৰেচিপিত আপোনালোকৰ বাবে লৈ আহিছোঁ কাবুলী বুটৰ এখন তৰকাৰী। তেনেহ'লে কাবুলী বুটৰ ৰেচিপিটো বনাওঁ আহকচোন। এয়া কাবুলী বুট 4 ঘণ্টামান তিয়াই থৈছিলোঁ আৰু তিয়াই থোৱাৰ পিছত ভালদৰে ধুই ল'লোঁ। এতিয়া প্ৰেচাৰ কুকাৰত বইল কৰি ল'ম। বইল কৰিবৰ বাবে প্ৰেচাৰ কুকাৰত দিছোঁ আলু গোটাকে দিছোঁ, পাছত ভাঙি দিব লাগিব যিহেতু কেইবাটাও হুইচেল দিম। সেই গোটাকে দিছোঁ আৰু লং ইলাচি আৰু তেজপাত দুখিলা, পানী দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ। আৰু এটা বস্তু দিম, চাই লওক, এখন কটন কাপোৰ লৈছোঁ। ইয়াত দিছোঁ কেইটামান চাহপাত, দি পেলাই কাপোৰখনেৰে ভালদৰে গাঁঠি দি ল'ম ভিডিঅ'ত দেখুৱাৰ দৰে। আৰু কাবুলী বুটখিনিৰ লগত দি দিম। চাহপাতটো দিলে কালাৰটো ধুনীয়া উঠে, পাছত উঠাই দিম বইল হ'লে। আৰু এতিয়া কুকাৰটো গেছত তুলি দিম আৰু প্ৰায় 8টামান হুইচেল অহাৰ পিছত গেছটো বন্ধ কৰি থ'ম। কেৰাহীত আন্দাজ মতে তেল দি লৈছোঁ। তেল গৰম হ'লত দিছোঁ কেইটামান গোটা জিৰা, মিহিকৈ কুটা দুটা ডাঙৰ আকাৰৰ পিঁয়াজ। পিঁয়াজখিনি অকণমান দেৰি ভাজিম লৰাইৰ দৰে। আৰু এইখিনি বইল কৰা বুটখিনি আৰু চাহপাতৰ টোপোলাটো তাৰ পৰা আঁতৰাই দিব লাগিব। চাহপাত দিয়াৰ কাৰণে এয়া ক'লা ক'লা হৈছে অলপ। পিঁয়াজখিনি অলপ ৰঙা হ'বলৈ ধৰিছে আৰু দিম 1/2 চামুচ চেনি। আৰু এটা বস্তু দিবলৈ আছে, আদা নহৰু পেষ্ট। আদা নহৰু পেষ্ট দি পেলাই ভালদৰে পিঁয়াজখিনি লৰাই দিছোঁ। আৰু দিছোঁ 1 চামুচ হালধি, ধনিয়া গুড়ি, জিৰা গুড়ি, অকণমান গৰম মছলা 1/2 চামুচমান দি ভালদৰে আকৌ লৰাই দিছোঁ। গুড়ি মছলাখিনি দিয়াৰ পাছত দিছোঁ 2টা বিলাহী, মিহিকৈ কুটি দিছোঁ। আৰু বিলাহীখিনি এতিয়া অলপ সিজিবলৈ দিম, অকণমান পানী দি দিছোঁ সিজিবৰ বাবে। এয়া আমাৰ বিলাহীখিনি সিজি পুৰা মিক্স হৈ গৈছে পিঁয়াজৰ সৈতে। এতিয়া দিম আলু, বইল আলুখিনি যে টুকি থৈছিলোঁ, এটা আলু হাতেৰে পুৰা ভাঙি পেলাই মিলাই দিছোঁ। আৰু বাকীকেইডোখৰ পিচ পিচ কৰি থৈ দিছোঁ, অলপ পাছত দি দিম যিহেতু এতিয়া দিলে গলি যাব। আৰু কাবুলী বুটখিনি দি দিছোঁ, দি ভালদৰে মিলাই দিছোঁ। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ প্ৰায় 1/2 চামুচমান। এইদৰে কাবুলী বুটখিনি প্ৰায় 2 মিনিটমান ভাজি ল'ম। পুৰা সিজি গৈছে বুট। আৰু এতিয়া বইল আলুকেইটা দি দিম। এতিয়া কাবুলী বুটখিনিত দিম পানী, বইল কৰা পানীখিনি দি দিছোঁ। আৰু অকণমান পানী দিম, পানী কম দিম যিহেতু বেছি পানী হ'লে ভাল নালাগিব খাই। গ্ৰেভি কৰিম এতিয়া, অকণমান দেৰি সিজিবলৈ দিম। কাবুলী বুটখিনি পুৰা সিজি গ'ল আৰু পানীটোও শুহি গ'ল। আৰু এয়া হৈ গ'ল আমাৰ কাবুলী বুটৰ তৰকাৰী। বন্ধুসকল, আজি কাবুলী বুটৰ ৰেচিপিটো চাই কেনে পালে? যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু জ্যোতিষ ব্লগ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।